হাই ফ্ৰেণ্ডছ, আজি 72তম স্বাধীনতা দিৱস উপলক্ষে আপোনালোকক কেইটামান এনেকুৱা কথা ক'বলৈ গৈ আছোঁ যাক হয়তো আপুনি সহ্য কৰিব নোৱাৰিব। সেইবাবে ভিডিঅ'টো শেষলৈ চাই থাকক। আৰু যদিহে আপুনি আমাৰ এই ৰয়েল এছামিজ চেনেলটোত প্ৰথমবাৰ আহিছে তেন্তে আমাক ছাবস্ক্ৰাইব কৰি ঘণ্টিটো বজাই দিয়ক। আপোনালোকৰ পুণ্য হ'ব আৰু আমাৰ নতুন ভিডিঅ'বোৰ পাই থাকিব। চ' লেটছ ষ্টাৰ্ট। আজি আমাৰ ভাৰতবৰ্ষ স্বাধীন হ'বৰ 72 বছৰ সম্পূৰ্ণ হ'ল, কিন্তু আজিলৈকে আমাৰ দেশখন ডেভেলপিং কাউণ্ট্ৰিয়ে হৈ আছে। কিয় আমাৰ দেশখন ডেভেলপ কাউণ্ট্ৰি হিচাপে পৰিগণিত হোৱা নাই? এনেইতো আমাৰ দেশখনত বহুতো শাসনো কৰিছিল, কিন্তু তেতিয়াও আমাৰ দেশখনৰ অৱস্থা ইমান বেয়া নাছিল। আচলতে সেই সময়ত ভাৰত পৃথিৱীৰ সকলোতকৈ ধনী দেশ আছিল। তাৰপিছত ব্ৰিটিছসকল আহিছিল। ব্ৰিটিছসকলে আমাক 200 বছৰ শাসন কৰিছিল। ব্ৰিটিছসকলে শাসন কৰাৰ আগত ভাৰতৰ GDP পৃথিৱীৰ 23% আছিল। গোল্ডেন বাৰ্ড বুলি কোৱা হৈছিল ভাৰতক। কিন্তু যেতিয়া ব্ৰিটিছসকল গৈছিল, ভাৰতক পৃথিৱীৰ সকলোতকৈ দুখীয়া দেশ বনাই থৈ গৈছিল। সকলোতকৈ বেয়া কথা, সিহঁতে আমাক লুটি লুটিয়ে কংগাল কৰা নাছিল, সিহঁতে আমাক খণ্ড বিখণ্ড কৰি পেলাইছিল। কাৰণ সিহঁতৰে ৰুল ডিভাইড এণ্ড ৰাডৰ বাবে হিন্দু মুছলিমৰ বেচিছত আমাৰ ভাৰতবৰ্ষ দুভাগ হৈ গৈছিল, যাৰ প্ৰভাৱ এতিয়ালৈকে হৈ আছে। ভাৰত পাকিস্তানৰ সীমান্তত তেতিয়াৰ পৰা আজিলৈকে দুয়োখন দেশৰ মাজত কাজিয়া চলি আছে, যিটো দুয়োখন দেশৰে প্ৰগ্ৰেছত ডাইৰেক্টলি বা ইনডাইৰেক্টলি প্ৰভাৱ পেলায়। কাৰণ কাজিয়া কৰি কৰি দেশৰ প্ৰগ্ৰেছত ধ্যান দিয়াটো কঠিন। ইয়াৰ বাহিৰেও কিছুমান কাৰণ আমাৰ প্ৰগ্ৰেছত বাধা দি আছে, যেনে বেয়া এডুকেশ্যন ছিষ্টেম, সকলো ঠাইতে কৰাপশ্যন, নেগেটিভ মেণ্টেলিটি ইত্যাদি। মন কৰিবলগীয়া কথাটো হ'ল যে ইমানবোৰ অসুবিধাৰ মাজতো আমাৰ দেশখন ৱৰ্ল্ডৰ ফাষ্টেষ্ট গ্ৰ'য়িং ইকনমি, সেইবাবে আজি বহুত ডাঙৰ ডাঙৰ কোম্পানী আৰু ইনভেষ্টৰ ভাৰতত ইনভেষ্ট কৰিবলৈ আহি আছে। GDPৰ ক্ষেত্ৰত 3য় নম্বৰত আছে আৰু পাৱাৰৰ ক্ষেত্ৰত আমি 4থ নম্বৰত আহোঁ দ্বিতীয় সকলোতকৈ ডাঙৰ আৰ্মীৰ সৈতে। ভাৰত এছিয়াৰ প্ৰথম দেশ আছিল আৰু পৃথিৱীৰ 4থতম দেশ আছিল যিয়ে মংগল গ্ৰহত ৰকেট পঠাইছিল। ভাৰতৰ IT ছেক্টৰ ৱৰ্ল্ড 2nd largest IT ছেক্টৰ হয়। এনেকুৱা কিছুমান কাৰণতে আমি মাথো এখন ডেভেলপ কাউণ্ট্ৰিয়ে নহয়, আমি পৃথিৱীৰ সকলোতকৈ শক্তিশালী দেশো হ'ব পাৰিম। আৰু কেইটামান কাৰণ যাৰ বাবে আমি সকলোতকৈ শক্তিশালী দেশ হ'ব পাৰিম। প্ৰথমতে, ভাৰতো পৃথিৱীৰ সেই 9খন দেশৰ ভিতৰত এখন যাৰ তাত নিউক্লিয়াৰ বম আছে, যাৰ বাবে কোনোবা দেশে আমাক এটেক কৰাৰ আগত হাজাৰবাৰ ভাবিব। দ্বিতীয়তে ইকনমিক গ্ৰ'থ, যি আমাৰ দেশৰ সকলোতকৈ ভাল। তৃতীয়তে পপুলেশ্যন, আমাৰ দেশত পপুলেশ্যনক মানুহে মাথো সমস্যা হিচাপেহে দেখে, কিন্তু আচলতে এইটো আমাৰ সকলোতকৈ ডাঙৰ শক্তিও হয়। কাৰণ আমি যদি আমাৰ পপুলেশ্যনৰ সঠিক ব্যৱহাৰ কৰোঁ তেন্তে পৃথিৱীৰ সকলো দেশতকৈ বহুত আগবাঢ়ি যাব পাৰিম। প্ৰত্যেক মাহতে 10 লাখ কাম কৰিব পৰা ডেকা যুৱক বাঢ়ি আছে ভাৰতত। যদি আমি সকলোকে সঠিক শিক্ষা আৰু প্ৰশিক্ষণ দিব পাৰোঁ তেন্তে আমি বহু বেছি আগবাঢ়ি যাব পাৰিম। আচলতে এইবোৰ সকলো নিজে নিজেই হৈ নাযায়। এনে ঘৰত বহি ভাবি থাকিলেই আমি পৃথিৱীৰ সকলোতকৈ শক্তিশালী দেশ হ'ব নোৱাৰোঁ। তাৰ বাবে আমি কষ্টও কৰিব লাগিব। সেইকাৰণে সদায় ডাঙৰ সপোন দেখিব লাগে। আমেৰিকাৰ মানুহবোৰ এনেই ইমান উন্নত নহয়। সিহঁতে সদায় ডাঙৰ ভাবে আৰু ৰিস্ক ল'বলৈ ভয় নকৰে। এটা ভাল চাকৰি পাই এখন দামী গাড়ী ল'ম বুলি সপোন দেখিলে আপুনি কেতিয়াও বিল গেটছ বা মুকেশ আম্বানী হৈ যাব নোৱাৰে। তাৰ বাবে বহু কষ্ট কৰিব লাগিব আৰু সকলোতকৈ বেছি নিজৰ ওপৰত বিশ্বাস থাকিব লাগিব। সময়ৰ লগত সদায় সলনি হ'ব লাগিব আৰু আগবাঢ়ি যাব লাগিব। বৰ্তমানৰ যুগটো টেকন'লজিৰ যুগ হয়। ইয়াৰ হাতত আগবাঢ়িবলৈ হ'লে টেকন'লজিৰ জ্ঞান থকাটো নিতান্তই প্ৰয়োজনীয়। কিছুমান ৰাজনীতিবিদ আৰু দুষ্টচক্ৰৰ প্ৰফিটৰ বাবে আজিও আমি হিন্দু মুছলিমৰ ভেদভাৱৰ মাজত ৰৈ আছোঁ, যাৰ ফলত আমাৰ হে লোকচান হৈছে। মুছলিমসকল হিন্দুৰ বাবে বা হিন্দুসকল মুছলিমৰ বাবে বিপদ নহয়। এবাৰ জাতি ধৰ্মৰ পৰা আগবাঢ়ি ভাবকচোন, তেতিয়াহে আমাৰ নিজৰ আৰু দেশৰ উন্নতি হ'ব। তো বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে আপোনাৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যদিহে আমাক ছাবস্ক্ৰাইব কৰি থৈছে তেন্তে আকৌ লগ পাম নেক্সট ভিডিঅ'ত।